জয় শ্ৰী কৃষ্ণ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আমাৰ মনটোৰ চঞ্চলতাৰ বাবে আমি সংসাৰৰ মায়ামোহত আবদ্ধ হৈ ভগৱানৰ ভক্তিৰ পৰা নিজৰ মনক আঁতৰাই ৰাখোঁ। আমাৰ জীৱনত অশান্তিৰ প্ৰধান কাৰণ হ'ল আমাৰ মনটো। আমাৰ মনটোৰ বাবে আমি আশা আকাংক্ষা লোভ মোহৰ প্ৰতি আকৰ্ষিত হওঁ। সেইবাবে আমি আমাৰ মনটোক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব লাগে। মনটো হ'ল ভগৱানৰ স্বৰূপ। এতিয়া আপোনাৰ মনত হয়তো প্ৰশ্ন উদয় হ'ব পাৰে, যদি মনটো ভগৱানৰ স্বৰূপ তেনেহলে আমাৰ মনলৈ বেয়া চিন্তা কিয় আহে, মনে আমাক হাৰাশাস্তি কিয় কৰে? আজি আপোনালোকৰ লগত ইয়াৰ কাৰণসমূহ আলোচনা কৰিবলৈ লৈছো আৰু লগতে আলোচনা কৰিবলৈ লৈছো আপুনি কিদৰে আপোনাৰ মনটোক নিয়ন্ত্ৰণ কৰিব পাৰিব। কথাখিনি ভালদৰে বুজি পাবৰ বাবে ভিডিঅ'টোৰ শেষলৈকে মনোযোগেৰে শুনিব বুলি আশা কৰিলোঁ। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে GN-A-to-Z। যদি আপুনি চেনেলটোত নতুনকৈ আহিছে আৰু অনাগত ভৱিষ্যতত যদি এনেকুৱা ভিডিঅ' পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'বলৈ নাপাহৰিব। বাৰিষা কালত যেতিয়া গংগা নদী বানপানী হয় তেতিয়া গংগাৰ সেই পানী খাল বিলৰ মাজেৰে বৈ যায়। লাহে লাহে যেতিয়া সেই পানী শুকাই যায় তেতিয়া সেই খাল বিলত জমা হোৱা পানীসমূহ তাতেই থাকি যায় আৰু গংগা পুনৰ নিজৰ সুঁতিত ববলৈ আৰম্ভ কৰে। এতিয়া প্ৰশ্ন হ'ল, সেই যে গংগাৰ পানী বাৰিষা কালত উপচি পৰাৰ বাবে তাৰ পানী খাল বিলত জমা হৈছিল, সেই পানীক মানুহে পবিত্ৰ বুলি মানি তাত স্নান কৰিবনে? সেই পানীক মানুহে পবিত্ৰ বুলি মানি ঘৰলৈ বটলত ভৰাই আনিবনে? কেতিয়াও নানে, নহয়নে? কাৰণ সকলোৱে গংগা নদীৰ সুঁতিয়েদি বৈ থকা পানীকহে পবিত্ৰ বুলি মানি নিজৰ ঘৰলৈ আনিব। পানী সেয়া গংগাৰে আছিল, কিন্তু সুঁতিৰ পৰা আঁতৰি যোৱাৰ বাবে সেয়া পানীক পবিত্ৰ বুলি ভবা নহয়। ঠিক সেইদৰে আমাৰ মনটো ভগৱানৰ স্বৰূপ, কিন্তু আমাৰ মনটোৱে মই মোৰ সংসাৰৰ মায়ামোহৰ মাজত সোমাই পৰাৰ বাবে আমাৰ মন ভক্তিৰ সেই ধাৰাৰ পৰা বিচলিত হৈ যায় আৰু সেইবাবে আমাৰ মনলৈ বেয়া চিন্তা বেয়া ভাৱ আদি আহে। সেই খাল বিলৰ পানীখিনিক পুনৰ পবিত্ৰ কৰিবৰ বাবে পানীখিনিক পুনৰ গংগা নদীৰ সুঁতিলৈ বোৱাই দিয়াৰ ব্যৱস্থা কৰিব লাগিব। ঠিক সেইদৰে যদি আমাৰ মন অশুদ্ধ হৈ পৰে আৰু যদি আমাৰ মনক পুনৰ ভক্তিৰ ধাৰাৰ সৈতে নিজক বোৱাই দিব পাৰোঁ তেতিয়া পুনৰ আমাৰ মন শুদ্ধ হৈ পৰিব আৰু মনলৈ অহা বেয়া চিন্তা বেয়া ভাৱ আদি নাইকিয়া হৈ যাব। গংগাত গৈ লেতেৰা পানী লগ হোৱাৰ পিছত সেই পানীক পবিত্ৰ আৰু গংগাৰ পানী গৈ খাল বিলত জমা হোৱাৰ পিছত সেই পানীক অপবিত্ৰ লেতেৰা হৈ যোৱাৰ দৰে যদি আমাৰ অপবিত্ৰ মনক আমি ভক্তিৰূপী গংগাত মিলাই দিব পাৰোঁ তেতিয়া আমাৰ মনো পবিত্ৰ হৈ পৰিব। সেইবাবে মনক ভগৱানৰ ভক্তিৰে বান্ধিবলৈ চেষ্টা কৰক। ধন টকা পইচা পত্নী পৰিবাৰৰ মোহত মনক বান খাবলৈ নিদিব। কিন্তু বন্ধুসকল, ইয়াৰ জৰিয়তে মই আপোনালোকক সংসাৰৰ সকলো ত্যাগ কৰি সন্ন্যাস হ'বলৈ কোৱা নাই। আপুনি ধন টকা পইচা সকলো উপাৰ্জন কৰক, সম্পত্তি আহৰণ কৰক, পৰিবাৰকো সময় দিয়ক, কিন্তু সেইবোৰৰ মোহত পৰি ভগৱানক ভক্তি কৰিবলৈহে নাপাহৰিব। আপুনি এটা কথা পাহৰি নাযাব যে এই সকলো সম্পত্তিৰ গৰাকী সেই পৰম পিতা পৰমেশ্বৰ। আমি তেওঁৰ আজ্ঞা পালন কৰোঁতা মাত্ৰ। এই সংসাৰ ক্ষণস্থায়ী। পুত্ৰ পৰিবাৰ মাথো আমাৰ দুদিনৰ চিনাকি। জীৱন থাকোঁতেই যদি আমি ভক্তি নকৰোঁ তেন্তে মৃত্যুৰ সময়ত আমি লগত একোকে লৈ যাব নোৱাৰিম। মৃত্যুৰ পিছত মানুহে ইহ সংসাৰৰ পৰা কেৱল দুটা বস্তুহে লগত লৈ যাব পাৰে আৰু সেয়াই হৈছে পাপ আৰু পুণ্য। আপোনাৰ মোৰ সকলোৰে মনৰ চঞ্চলতাৰ বাবে আমি সংসাৰৰ মায়ামোহত বান্ধ খাই ভগৱানৰ ভক্তিৰ পৰা নিজৰ মনক আঁতৰাই ৰাখোঁ। পদুম ফুলৰ দৰে হ'বলৈ চেষ্টা কৰক। যিদৰে পদুম পানীত ফুলে, কিন্তু পানীৰ এটা টোপাল পদুমৰ ওপৰত 1 ছেকেণ্ডৰ বাবেও ৰৈ থাকিব নোৱাৰে। ঠিক সেইদৰে সংসাৰত বাস কৰিছোঁ বুলি সংসাৰৰ মায়ামোহত আপোনাৰ মনটোক বান্ধ খাবলৈ নিদি ভক্তিৰ মাৰ্গেৰে এই ভাৱসাগৰ পাৰ হোৱাৰ চেষ্টা কৰক। যিবোৰ কথাই আমাৰ মনত দুখ দিয়ে সেইবোৰ কথা আমি এটা যুগ পাৰ হৈ গ'লেও
পাহৰিব নোৱাৰোঁ। অৰ্থাৎ আমাৰ মনত যাক আমি স্থান দিওঁ তেওঁ সকলো সময়তেই আমাৰ লগত থাকে। সেইবাবে পৃথিৱীৰ সকলো বস্তুক আপোনাৰ মগজুত স্থান দি কেৱল ভগৱানক আপোনাৰ মনৰ নিভিত কোণত স্থান দিয়ক। সকলোকে মনৰ পৰা উলিয়াই যেতিয়া ভগৱানৰ প্ৰেমক আপুনি আপোনাৰ অন্তৰত স্থান দিব পাৰিব, তেতিয়াই আপুনি মৃত্যুৰ পাছত মোক্ষ প্ৰাপ্তি কৰিবলৈ সমৰ্থ হ'ব। গতিকে বন্ধুসকল, যিমান পাৰে নিজৰ মনটোক নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰক। কাৰণ আপুনি জীৱনত যিমান উপাৰ্জন কৰিলেও আপোনাৰ মন কেতিয়াও সন্তুষ্ট নহয়। ভগৱানৰ নাম লৈ ভগৱানক ভক্তি কৰি আপুনি এই ইহ সংসাৰৰ পৰা পাৰ হোৱাৰ চেষ্টা কৰক। যদি আপুনি ভগৱানক ভক্তি কৰে আপুনি নিশ্চয় মোক্ষ প্ৰাপ্তি কৰিব পাৰিব। আৰু আমাৰ জীৱনৰ প্ৰধান লক্ষ্য হৈছে মোক্ষ প্ৰাপ্তি কৰা। ভিডিঅ'টোৰ কথাখিনি শুনি আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰি আজিলৈ ভিডিঅ'টো ইমানতেই সামৰিছোঁ। জয় শ্ৰী কৃষ্ণ।